স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল কমৰেড ব্লগলৈ। আজি চাওক এয়া মই আছো এখন পাৰ্কত। আজি মানে এনে কাম বন নাই, সেয়েহে ঘৰৰ পৰা অলপ ফুৰিব আহিলোঁ গণেশ মন্দিৰত। এইখন হৈছে গণেশ মন্দিৰৰ পাৰ্ক। পাৰ্কখন আপোনালোকক দেখাই দিওঁ। ভিডিঅ'টো চাই থাকিলে এইখন শৰাইঘাটৰ ৰণত যেতিয়া মানে কাজিয়া লাগিছিল, এয়া সকলো মানে এনেকৈ নাও লৈ খেলিছিল লাচিতে। এইবোৰ এনেকৈ চব দেখাই দিওঁ মই আপোনালোকক। ত' এয়া চাওক এনেকৈ কি ধুনীয়াকৈ মানে এনেকৈ সকা আছে, এইবোৰ শিলৰে পুৰা বঢ়িয়া কৰি বনাইছে। এইখনে হৈছে আগাথুৰি পাৰ্ক গণেশ মন্দিৰত। ত' এয়া চাওক সকলো মানুহে ইয়াত মানে এনেকৈ ফটো উঠি আছে। ত' মই গোটেই পাৰ্কখন দেখুৱাই দিম এবাৰ। মাত্ৰ মানে এইখন চুচৰিয়া হয় ইয়াত উঠিছিলোঁ। আহিলোঁ এইবাৰ এইখন উঠি চাওঁ কেনেকুৱা লাগে। এয়া জখলাৰে উঠি আছো এনেকৈ। চাওক এইখনত উঠিলোঁ। এয়াও এতিয়া মই নামি যাম। চাওক ইহঁতে উঠিলে। এয়াও এয়া সৰু সৰু ল'ৰা ছোৱালী মানে খেলি আছে। এইখনত এতিয়া উঠিছিলোঁ, বিৰাট দুখ পাই উঠিলে আৰু নুঠো, বহুত দুখ পাই উঠিলে সেইখনত। ত' এইবাৰ এইখনত উঠো অলপ। আমি এতিয়া কৈ দি আছো এনেকৈ। আমি পাৰ্কখন চালোঁ, এতিয়া ঘৰত যাম। এয়া এতিয়া যাই আছোঁ আমি। আমি ঘৰত যাওঁৰে ভিতৰত মৰমে বোৱালো ঐ কণি যাই হানি যাই নাচিলে ঐ চুনাত বুকুখন দেখালে ঐ পকামি থৈ ঐ নালিমি থৈ ঐ তেতিয়াহে বুজিলি মৰমিলাই খোৱালো। ঐ আছা এইটো হৈছে গণেশ মন্দিৰটো। ধুনীয়া মন্দিৰ, ৰাস্তাৰ কাষতে আছে একদম।